নমস্কাৰ, মই অনুস্মিতা মজুমদাৰে আবৃত্তি কৰিবলৈ লৈছোঁ অমৰ ডেকাৰ তোমাৰ সাগৰ নীলা প্ৰেমত তিতিছোঁ। তোমাৰ সাগৰ নীলা প্ৰেমত তিতিছোঁ, ভাল পোৱাৰ জোখাৰে পুৱা গধূলি। তোমাৰ ওঠৰ সুৰত সম্ভাৱনাৰ সুৰ তুলি নিজানে বৈ গৈ আছে জীৱন নদী। তুমি মোৰ বুকুত নিতৌ খেলি থকা এটি সাতোৰঙী পখিলী, বগলী গধূলিত ভাহি অহা এটি হেঙুলীয়া টানৰ আলি। দুখৰ দিনৰ সেউজীয়া ছবি আৰু মই তোমাৰ আকালত বাৰে বাৰে জি উঠা ৰঙৰ উৎসৱত তিৰবিৰাই থকা এটি সুমথিৰা বেলি। তোমাৰ দুচকুৰ আৰ্চিত জিলিকি উঠা নিৰিবিলি পোহৰৰ গুঞ্জনত মোৰ সপোনৰ মেঘালী ধেমালি আৰু দেৱদাৰু হৈ দুৰ্বাৰ হেঁপাহ আকাশ চোৱাৰ দুহাত মেলি মেলি। তুমি হাঁহিলে আকাশৰ তন্দ্ৰা ভাঙি মেঘ বৰষে, আবিৰ সানে কৃষ্ণচূড়াই মোৰ হিয়াৰ পদূলিত আৰু এমুঠি চিপ চিপ জীপাল গানে সুন্দৰ কৰে পৃথিৱী। তুমি হাঁহিলে পচুৱা বনে মোৰ নিৰন্ন দিনৰ প্ৰতিটো উশাহ সলাবলৈ আৰু মোৰ হিয়াৰ গোপন কোঠাত ফুলে প্ৰণয়ৰ তেজৰঙী গোলাপ এপাহি। জানা, উশাহ থকালৈকে মই জীয়াই থাকিম, জীয়াই থকালৈকে শব্দৰ জোনাকেৰে তিয়াম তোমাৰ উমাল বুকু। তুমি মোৰ চিৰসেউজ ভালপোৱা, তুমি মোৰ উশাহ হোৱা ছাঁৰ দৰে চিৰন্তন প্ৰস্ফুটিত। তোমাৰ সাগৰ নীলা প্ৰেমত তিতিছোঁ, ভালপোৱাৰ জোখাৰে পুৱা গধূলি। ধন্যবাদ।